Hello guys, welcome to Rinku's Blog. আজি হৈছে গৰু বিহু বুলি মই ভিডিঅ' বনালোঁ। এতিয়া অলপ ঘৰতে থাকি আমনি লাগিছে, সেইকাৰণে ফুৰিবলৈ ওলাই যাওঁ ব'লক আপোনালোক। ৰ'ব যোৱাৰ আগতে গৰু গা ধোৱা চাই লওক। আজি ৰাতিপুৱা 5টা বজাতে শুই উঠি দেখোঁ ককায়ে গৰুক গা ধুৱাবৰ বাবে চাট বনাই আছে। আৰু এইফালে আমাৰ আইতাই মাৰ আৰু হালধি সোণালত খুন্দি আছে। এয়া গৰুক মাৰ হালধি খুন্দাই হৈছে। ভয় কৰিছে ইয়াৰ প্ৰথমবাৰ বিহু বুলি। এইবাৰ পথাৰত পানী নোহোৱাৰ বাবে মটৰৰ পানীয়ে গৰুক গা ধুৱাবলগীয়া হ'ল। আমলৈ বা ভাঙিম এতিয়া এইটো আছিলে হৈ বোলে সৰু হৈ আছে। হৈ দে মাজত সোমাই দে। এই ল'ৰাটোৱে ৰাতিপুৱা পৰা আমলৈ পোৱা খাওঁ গৈ আছিলে। গোটেই নৱমা গাঁওখন বিচাৰি আমলৈ পোৱা নাপালোঁ। আমাৰ ঘৰতে আছিলে এইটো, এতিয়া পাৰিম এতিয়া। আৰু পাবা জলদি পা কি ক'বা দুআষাৰ? ঘৰতে আছিলে তই হাতে ধৰিলে সেইটো আমলৈ পোৱা। আমাৰ কামো খাবলৈ লৈছোঁ এতিয়া। কেমেৰা পাৰ্চন নাইকিয়া দেখি আৰু কেমেৰাটো অফ কৰিছোঁ, তাৰপৰা কাটি লওঁ, তাৰপৰা আপোনাৰ লগত দেখাই আমলৈ পোৱা খোৱা চেন উলিয়াইছে নাই নেকি? গোটেই পোক কোপা লাগে। আমলুবা খাবা নে? 4টামান আমলুবা ভঙা পাছত ইমানখিনি ওলালে। এপোৱামান হ'ব, এপোৱাতকৈ অলপ বেছি হ'ব। কিবা ক'বা আৰু ভাঙিবা নে? কিমান পোৱা কামোৰ খালা? এতিয়া ঘৰলৈ দৌৰ মাৰিব এতিয়া ব'লা। এই ভাগ বিতৰণ কৰিলোঁ, এভাগ আমাৰ ইয়াত কাই লৈছে আৰু এভাগ মোৰ। এতিয়া তুমি ভাজি খাই দিয়া, গোবৰকেইটা অঁতাই ল'বা। এয়া পানী দিয়া ভাত, এয়া হৈছে আমলৈ আৰু এয়া হৈছে এডাল শাকৰ বাৰমিহলি। এয়া সন্ধিয়া সময়ত পদূলিত জাক দিবলৈ বিলাঙনি পাত আৰু ভাঙৰ পাত এনেকৈ আনি থৈছে। আৰু এফালে এটা আছে গৰু গা ধোৱাৰ পাছত ঘৰতে থাকি আমনি লাগিছিল বাবে লগৰ এটাৰ লগত এনেই অলপ ওলাই আহিলোঁ। দুয়োটাই বাইক চলাই গৈ থাকোঁতে আমি আহি গোলাঘাটৰ যোগীবাৰী পালোঁহি। This is যোগীবাৰী পৰিভ্ৰমী চৰাই বিচৰণস্থলী। লগতে সুন্দৰ পাৰ্ক কৰি তুলিছে। কিবা বোলে মদৰ ভাঙৰ বোলে আড্ডাস্থলী আছিলে, ভাস্কৰ দাৰ ভিডিঅ'ত দেখিছোঁ। দিছ ইজ ডাইনাছৰ, এখন অসমৰ জুৰাছিক পাৰ্ক। এজনৰ জ্বৰ উঠিছে, ফুৰিবলৈ আহে তেওঁ বুলিও। এইবিলাক পৰিভ্ৰমী চৰাই।
কাষতে ডাইনছৰ এটা আছে ডাইনছৰ নেগুডাল ভাগি গ'ল ফুলকে গু মাৰিলে ভাগি গ'ল দলংখনৰ ওপৰৰ পৰা 360 ভিউ এটা চাই লওক চাৰিফালে জেগাটুকুৰা সঁচাই সুন্দৰ পৰিৱেশৰ মাজত আছে সাপ আগৰ ফালে আহি আছে সাপ এটা আহি আছে পুলকক ফুটিব দিয়া সাপৰ টাই বানি ফুৰা মানুহ দেখিছে নাই নকয় নকয় চেপাত সদায় লাগে জালত আমি ৰেস্কিউ কৰি থাকোঁ ভয় লগা নাই তো এই ভয় লাগিছে সঁচা লাগিছে মই দেখো ভয় লাগিছে তুমি কি কিনিলা লাষ্ট কেলে ইমান কেনেকুৱা লাগিছে